এই মুহূর্তত উপস্থিত আছো আমি বৰপেটা জিলাৰ কাদঙত, কাদং সানফ্লাৱাৰ জাতীয় বিদ্যালয়, যিখন জাতীয় বিদ্যালয় 2017 চনত স্থাপিত হৈছিল। আৰু এই জাতীয় বিদ্যালয়ত যোৱাকালি আছিলে অধিৱেশন, আৰু অধিৱেশন সুকলমে পাৰ হৈছিলে। আৰু ইয়াত জনিয়া সমষ্টিৰ বিধায়ক ডক্টৰ হাফিজ ৰফিকুল ইছলাম আহিছিলে। ডক্টৰ হাফিজ ৰফিকুল ইছলাম কালিৰ যি অধিৱেশন আছিল, সেই অধিৱেশনৰ মুখ্য অতিথিৰ আসন অলংকৃত কৰিছিলে। আৰু তেখেতে ইয়াত আহি তেখেতৰ বক্তব্যত কৈছিল, যি মূলা বাৰে তাৰ দুপাতত আছিল। ছানফ্লাৱাৰ একাডেমীৰ যি পৰিৱেশ, ইয়াত খেলৰ সঁজুলিৰ পৰা আৰম্ভ কৰি ছাত্ৰ ছাত্ৰীৰ যি শৈক্ষিক পৰিৱেশ, ছাত্ৰ ছাত্ৰীক যেনেকৈ আগুৱাই নিয়াৰ ক্ষেত্ৰত এই ছানফ্লাৱাৰ একাডেমীৰ যি ষ্টাফ, সেই ষ্টাফে যি অৰিহণা যোগাইছে, সেয়া কাদং অঞ্চলবাসীৰ লগতে জনিয়া সমষ্টিৰ বিধায়ক ডক্টৰ হাফিজ ৰফিকুল ইছলামেও সেই কথা স্বীকাৰ কৰিছে। আমি কেমেৰা পাৰ্চনক দেখুৱাবলৈ অনুৰোধ জনাইছিলোঁ ছানফ্লাৱাৰ একাডেমীৰ যি পৰিৱেশ, শৈক্ষিক পৰিৱেশ আৰু তেওঁলোকৰ যি চাফ চিকুণতা আৰু তেওঁলোকৰ যি পৰিপাটি, সেইখিনি কেমেৰা পাৰ্চনক দেখুৱাবলৈ অনুৰোধ কৰিছোঁ। আৰু যোৱাকালি যি তেওঁলোকৰ বাৰ্ষিক অধিৱেশন, দ্বিতীয় সংখ্যক বাৰ্ষিক অধিৱেশন হৈ গৈছে, অধিৱেশনৰ যি মঞ্চ, সেই মঞ্চখনো ইতিমধ্যে ইয়াত আছে। কিন্তু ইয়াত আমি আজি পি আই নিউজৰ দৰ্শকক এটা স্পৰ্শকাতৰ ঘটনা দেখুৱাবলৈ যত্ন কৰিম। আৰু যি স্পৰ্শকাতৰ ঘটনা দেখিলে আপোনাৰ বেয়া লাগিব, যি ঘটনা বৰ্বৰেও কৰিবলৈ ঘৃণ কৰিব, যি ঘটনা মূৰ্খতকৈও মূৰ্খই কৰিবলৈ ঘৃণ কৰিব, আৰু যি ঘটনা দেখিলে অজ্ঞানীয়েও ঘৃণ কৰিব, সেয়া হৈছে যোৱাকালি অধিৱেশন হোৱাৰ পাছত এই ৰাস্তাৰ পৰা হলিতা লগাই। মই কেমেৰা পাৰ্চনক অনুৰোধ জনাম পি আই নিউজৰ দৰ্শকক দেখুৱাবলৈ, যে ৰাস্তাৰ বাহিৰৰ পৰা হলিতা লগাই এটা পৰিকল্পিতভাৱে এই বিদ্যামন্দিৰখন, এই বিদ্যামন্দিৰখন জ্বলাই দিয়াৰ কেনেকুৱা ঘৃণনীয় প্ৰচেষ্টা চলাইছিল, এয়া হলিতা লগাই বাহিৰৰ পৰা ইয়াত এইফালে বেঞ্চৰ ওপৰেদি কেমেৰা পাৰ্চনক দেখুৱাবলৈ অনুৰোধ জনাম, যে বেঞ্চৰ ওপৰত কেনেকৈ জুই লাগিছিল, জুই কথম অভি ৰক্ষা পৰিছে, যে কথাতে আছে ৰাখে হৰি মাৰে গুণে, হৰিয়ে বচাইছে, আল্লাই বচাইছে, ভগৱান ঈশ্বৰে বচাইছে, সেইটো বেলেগ কথা। কিন্তু যি দুৰ্বৃত্তই আজি ইয়াত জুই লগাই এই বিদ্যামন্দিৰ ধ্বংস কৰিবলৈ যত্ন কৰিছিল, আৰু কাদং অঞ্চলবাসীয়ে পাহৰি যোৱা নাই, পি আই নিউজৰ দৰ্শকক আমি সবিস্তাৰে প্ৰচাৰ কৰিছিলোঁ, প্ৰতিবেদন দেখুৱাইছিলোঁ, যোৱা 25 ডিচেম্বৰত কাদঙৰ ঐতিহ্যমণ্ডিত হাইস্কুলত জুই লগাই তেতিয়া আমি অনুভৱ কৰিছিলোঁ যে ইয়াত ইলেক্ট্ৰিচিটিৰ পৰা বিদ্যুৎ বিচ্যুতি ঘটি সেই জুই লাগিছিল। কিন্তু আজিৰ এই ঘটনাই প্ৰমাণ কৰিছে যে নাই, সেইটো যে বিদ্যুতৰ পৰা জুই লগা নাছিল, সেয়া পৰিকল্পিতভাৱে জুই লগাই দিয়া হৈছিল। কিন্তু আজিৰ তাৰিখত যি বিদ্যা, যি সকলোৱে কয়, জ্ঞানী লোকে কয়, যি জাতিৰ শিক্ষা নাই সেই জাতি আগবাঢ়ি যাব নোৱাৰে, যি সমাজত শিক্ষা নাই সেই সমাজ অন্ধকাৰত ডুবি থাকে। কিন্তু এই বিদ্যামন্দিৰৰ জৰিয়তে যে শিশুসকলক, যিসকল ব্যক্তিয়ে সমাজ সেৱাৰ মানৰ্থে ব্যক্তিগত খণ্ডৰ স্কুল স্থাপন কৰি, বিদ্যালয় স্থাপন কৰি সমাজ সেৱা কৰি আছে, সেই সময়ত এনেকুৱা এখন বিদ্যামন্দিৰত জুই লগা দিয়াৰ ৰহস্যটো কি আছে, ইতিমধ্যে তেখেতসকলে স্কুল কৰ্তৃপক্ষই বৰপেটা আৰক্ষী থানাত এই সম্পৰ্কে অৱগত কৰিছে। ইতিমধ্যে বৰপেটা আৰক্ষীৰ থানাৰ পৰা আৰক্ষী আহি ঘটনাৰ তদন্ত কৰিছে, তেওঁলোকৰ তদন্ত কি পায় সেয়া পোহৰলৈ আহিব। এই মুহূৰ্তত এইখন বিদ্যালয়ৰ যিগৰাকী অধ্যক্ষগৰাকীৰ লগত আমি কথা পাতিম, যে ইয়াৰ সূত্ৰপাত কিয় হ'ল বা কিয় হ'বলগীয়া হ'ল, তেওঁ কাৰোবাৰ প্ৰতি সন্দেহ কৰে নেকি, এই সম্পৰ্কে আমি তেওঁৰ পৰা জানিব বিচাৰিম। অধ্যক্ষ ডাঙৰীয়া, আপোনাক স্বাগতম জনাইছোঁ। আৰু আমি জানিব বিচাৰিম যে এই জুই লগাই দিয়াৰ কাৰণ কি হ'ব পাৰে। এতিয়া চাওক, আমাৰ যোৱাকালি বাৰ্ষিক অধিৱেশন অনুষ্ঠিত হৈ গ'ল, দ্বিতীয় বাৰ্ষিক অধিৱেশন। তো আমি স্কুলখন ৰাতি 7 বজাত তলা লগাই গুচি গ'লোঁ ইয়াৰ পৰা। তো ৰাতিপুৱা সেই গম পালোঁ ইয়াতে মানে কোনোবা দুৰ্বৃত্তই জুই লগাবলৈ চেষ্টা কৰিছিল, ভগৱানৰ কৃপাত। আপুনি কেইটা বজাত গম পালে? মই ৰাতিপুৱা 9 বজাত গম পাইছোঁ, 9:05 মোক ফোন কৰিছে যোনজন মানুহে পেণ্ডেল বনাইছিল, পেণ্ডেলৰ মানে হাজিৰা কৰা মানুহবিলাক আহিছে, পেণ্ডেল যিগৰাকীয়ে মানুহে বনাইছিলে তেওঁৰ মানুহ লগাইছিলে পেণ্ডেল ভাঙিবলৈ।
আৰু তেওঁ আহি আপোনাৰ গেট বন্ধ পালে হয় বন্ধ পালে গেট বন্ধ হোৱাৰ পাছত আপোনালৈ ফোন কৰিলে ফোন কৰিলে ফোন কৰি কলে যে গেটটো খুলি দিব লাগে আমাৰ মেনুৱেলজন আহি গেটটো খুলি দিলে খুলি দিয়াৰ পিছত তেওঁলোকে চালে যে এনেকুৱা এনেকুৱা অৱস্থা জুই জ্বলি আছে তেওঁ আহি জুই জ্বলা পালে কি হ'ল ক'ত জ্বলা পালে এই বেঞ্চটোত যিটো পুৰি আছে বেঞ্চটো দেখা পাইছে বেঞ্চত জ্বলা পালে তেতিয়া আপুনি অনুমান অনুমান কি কৰিছে কেইটা বজাত এই জুই লগাবলৈ তে ৰাতি হ'ব মোটামুটি ৰাতি আপোনাৰ তাৰমানে জুই মানে আপোনাৰ লেলিহান নহয় অলপ মানে এই কয়লাৰ নিচিনা জ্বলি আছে মানে ধোঁৱা জ্বলি আছে তেওঁলোকে পানীটো ঢালি নুমাই দিলে নুমাই দি ফোন কৰিলে এনেকুৱা এনেকুৱা অৱস্থা তাৰমানে আমি ততাতকৈ আহিলোঁ ৰাইজ আহিল আপোনালোক সকলে দেখা পালে এইটো পৰিকল্পিতভাৱে জ্বলোৱাৰ চেষ্টা কৰা হৈছে কিন্তু আমাৰ সন্দেহ নাই এতিয়া আমি পুলিচ প্ৰশাসনক জনাইছোঁ আপোনালোক সাংবাদিক বন্ধুসকল আছে তদন্ত হওক তদন্তত দোষী ওলাব লাগে আৰু দোষীক আইনমতে শাস্তি বিহিব লাগে এইটোৱে আমাৰ এই অঞ্চলৰ কাম্য আৰু মোৰো কাম্য লগত অধ্যক্ষগৰাকীয়ে কাৰো প্ৰতি সন্দেহ কৰা নাই তেখেতে নিন্দা কৰিছে আৰু এনেকুৱা ঘটনা ঘটিব নালাগে তেখেতে কামনা কৰিছে ইয়াৰ তদন্ত তদন্তৰ সাপেক্ষে ইয়াত যিগৰাকী দোষী দোষীৰ উচিত শাস্তি কামনা কৰিছে আমাৰ লগত স্থানীয় এগৰাকী সংগ্ৰামী নেতা জয়নাল আব্দিন ডাঙৰীয়া আছে আমি জয়নাল আব্দিন ডাঙৰীয়া সমাজৰ বিভিন্ন কামৰ লগত তেখেতে জড়িত আৰু তেখেতে এই সম্পৰ্কে কি মত ব্যক্ত কৰে আমি জানিবলৈ যত্ন কৰিম যোৱা 25 ডিচেম্বৰত যদি মোৰ ভুল হোৱা নাই কাদং হাইস্কুলত যেতিয়া জুই লাগি গৈছিল জুইৰ লেলিহানে কিন্তু কাদং অঞ্চলবাসীৰ অন্তৰ জ্বলাই গৈছে আৰু সেই জুই যেতিয়া লাগিছিল তেতিয়া কিন্তু আপোনালোকে কৈছিলে এইটো বিদ্যুতৰ বিসংগতিৰ কাৰণে হৈছে কিন্তু আজিৰ তাৰিখত আপোনালোকে কি ক'ব আজিৰ তাৰিখত মানে সেই 25 ডিচেম্বৰত যিটো হৈছে বিদ্যুতৰ ওপৰত আমি সন্দেহ কৰিছিলোঁ কিন্তু আজি ছানফ্লাৱাৰত যি ঘটনা ঘটিছে মই এক প্ৰথমতে ক'ব বিচাৰোঁ যি ব্যক্তিয়ে কৰিছে সেয়া শিক্ষা বিৰোধী মানৱ বিৰোধী গতিকে প্ৰশাসনৰ ফালৰ পৰা আৰু আমি ৰাইজৰ সহযোগত তেওঁক উদ্ধাৰ কৰি কঠোৰৰ পৰা কঠোৰতম শাস্তি প্ৰদান কৰিব লাগিব আৰু এতিয়া আমি কি সহায় কৰিব অঞ্চলবাসীয়ে কি সহায় কৰিব এই ক্ষেত্ৰত অঞ্চলবাসীয়ে আমিও তদন্ত চলাম আমিও তদন্ত চলাম যে এই ঘটনা কোনে ঘটাবলৈ মানে চেষ্টা কৰিছিল আৰু এতিয়া আমি শংকিত হৈছোঁ কাদং হাইস্কুলত বিদ্যুতৰ মানে বিসংগতি ঘটি সেই জুই লগা বুলি যিটো আমি সান্তনা লৈছিলোঁ আজিৰ এই ঘটনাক আমি গভীৰভাৱে আমি চিন্তা কৰি যিটো পাইছোঁ সঁচাকৈয়ে এই অপশক্তিয়েই মানে কাদং হাইস্কুলতো মানে এনেকুৱা ঘটনা ঘটাইছে আৰু এই ছানফ্লাৱাৰ একাডেমিত যিয়ে মানে এইটো পৰিকল্পনা লৈছে তেওঁই জগৰীয়া হ'ব গতিকে এই ক্ষেত্ৰত আপোনালোকেও আমাক সহায় কৰক আৰু সেই দোষীক কৰায়ত্ব কৰি আমি নিশ্চিতভাৱেই আমি শাস্তি প্ৰদান কৰিব লাগিব আৰু এই বৃহত্তৰ অঞ্চলত শিক্ষাৰ লগত জড়িত যিসকল যুৱকে এই প্ৰাইভেট ছেক্টৰত স্কুল খুলি আমাৰ নৱপ্ৰজন্মৰ ছাত্ৰ ছাত্ৰীসকলক শিক্ষাদানৰ ক্ষেত্ৰত যি অৰিহণা যোগাইছে ধন্যবাদ জনাইছোঁ আমি কাদং অঞ্চল পিছপৰ আছিলোঁ আজি গৌৰৱেৰে ক'ব পাৰিছিলোঁ যে কাদং আপোনাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ইয়াত আমাৰ এগৰাকী প্ৰাক্তন প্ৰতিনিধি কাউঞ্চিলাৰ আছিলে তেখেতক খুব শ্বৰ্টলি কি ক'ব আমি প্ৰথমতে আমি মৰ্মাহত হৈছোঁ যে এটা শিক্ষা অনুষ্ঠানত দুষ্কৃতিকাৰীয়ে এনেধৰণৰ পৰিকল্পনা কৰিব পাৰে আমি সঁচাকৈয়ে বহুত মৰ্মাহত অতি শীঘ্ৰেই এই যি কাণ্ড এই কাণ্ডৰ দোষীক অতি সোনকালে জিলা প্ৰশাসনে কৰায়ত্ব কৰি এই দোষীক শাস্তি বিহিব লাগে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ইয়াৰ পাছত মই কেমেৰা পাৰ্চনক লৈ যাম তেওঁলোকে যি ইয়াত হোষ্টেলৰ ব্যৱস্থা কৰিছিলে ছাত্ৰাবাসত কিদৰে জুই লগাবলৈ চেষ্টা কৰিছে সেয়া আমি দেখিবলৈ যত্ন কৰিম কৈছিলে ছাত্ৰাবাসত কেনেকৈ জুই লগাইছে এয়া ছানফ্লাৱাৰ একাডেমিৰ ছাত্ৰাবাস আৰু ছাত্ৰাবাসৰ ইয়াত মই কেমেৰা পাৰ্চনক অনুৰোধ জনাম যে ইয়াত বাহিৰৰ পৰা পিএন নিউজত দেখুৱাবলৈ বাহিৰৰ পৰা এনেকৈ হলিতা দি বাহিৰৰ পৰা এনেকৈ হলিতা লগাই এনেকৈ জুই লগাই দিয়া হৈছিল যিহেতু এইটো টিন পাতৰ বেদ যাৰ কাৰণে জুই লাগিবলৈ অকণমান দেৰি হ'ল মই ভিতৰলৈ প্ৰৱেশ কৰিবলৈ ছাত্ৰাবাস তেওঁলোকে প্ৰস্তুত কৰি আছে সাজু কৰি আছে ছাত্ৰৰ কাৰণে আৰু ইয়াত কেইখনমান বিছনা তেওঁলোকে ইতিমধ্যে আনিছিলে আৰু বিছনা বাহিৰৰ পৰা যি হলিতা লগায় ইয়াত হলিতা লগাই যিটো জুই লগাই দিয়া হৈছিল এয়া কিছু অংশ জ্বলিছে কিন্তু আগতে প্ৰকাশ কৰিছিলোঁ যে ৰাখে হৰি মাৰে কোনে কিন্তু হৰিয়ে বচাইছে কিন্তু তাতোকৈ ডাঙৰ কথা যি কথাটো ক'বলৈ হয়তো পাহৰি থকা হৈছিল এই যি দুৰ্বৃত্তই জুই লগাৰ ব্যৱস্থা কৰিছিলে
তেওঁলোকে প্ৰথমতে হলিকা দিয়াৰ পাছত বেঞ্চৰ পৰা ভিতৰলৈকে কেৰাচিন তেল ঢালিছিল কেৰাচিন তেল ঢলাৰ পাছত তেওঁলোকে বাহিৰৰ এই হলিকাত জুই লগাই দিছিল কিন্তু এতিয়া ৰাইজে বিচাৰ কৰিব যে কেনেকুৱা দুৰ্বৃত্ত থাকিব পাৰে যিগৰাকী দুৰ্বৃত্ত হয় আজি ধৰ্মৰ নামত বহুত কিছু হৈ থকা আমি দেখিছোঁ শুনিছোঁ কিন্তু সেইখিনি আজি ইমান স্পৰ্শকাতৰ হিচাপে ৰাজনৈতিক তাত হাত থাকে কিবা থাকে বহুত ধৰণৰ কথা মানুহে কয় এটা চামৰ ভোট ল'বলৈ এটা চামে এনেকুৱা কৰে বুলি বহুতে কয় কিন্তু আজি যি বিদ্যা মন্দিৰ এই বিদ্যা মন্দিৰ জ্বলাই দিয়াৰ উদ্দেশ্য কি থাকিব পাৰে এয়া কিন্তু আজিৰ তাৰিখত ৰাইজৰ মাজত প্ৰশ্ন উত্থাপন হৈছে কাদং অঞ্চলবাসী যি শৈক্ষিক মহল সেই শৈক্ষিক মহল আজি শংকিত হৈছে জনিয়াৰ পৰা আবুল হোসেনৰ প্ৰতিবেদন PI News.